নমস্কার আৰু স্বাগতম জনাইছো আপুনি চাই আছে দ্ৰুত সংবাদ ষ্টুডিঅত মই গীতাশ্রী এবাৰ ইলিশ মাছৰ সোৱাদৰ পৰা বঞ্চিত হ'ব ভাৰতবাসী বাংলাদেশৰ প্ৰখ্যাত ইলিশ মাছৰ সোৱাদ ল'ব নোৱাৰিব দুৰ্গা পূজাৰ সময়ত কিয়নো বাংলাদেশৰ পৰা ভাৰতলৈ ইলিশ মাছৰ ৰপ্তানিত বাধা আৰোপ কৰা হৈছে প্ৰতি বছৰে পূজাৰ সময়ত বাংলাদেশৰ পৰা ভাৰতলৈ আহিছিল ইলিশ মাছ কিন্তু এবাৰ ইলিশ মাছ খাবলৈ পোৱাৰ সম্ভাৱনা নাই কাৰণ শেখ হাসিনা চৰকাৰৰ পতন ঘটাৰ লগে লগে ভাৰতৰ নাগৰিকে এতিয়া ইলিশ মাছ খাবলৈ পোৱাটো দূৰ হৈ পৰিল বাংলাদেশৰ বজাৰত ইলিশ মাছৰ দাম প্ৰতি কেজি 1500 টকা হৈছিল কিন্তু শেখ হাসিনা চৰকাৰৰ পতনৰ লগে লগে বাংলাদেশৰ বজাৰত প্ৰতি কেজি ইলিশ মাছৰ দাম 200 টকাৰ পৰা 250 টকালৈ হ্ৰাস পাইছে YBY ট্ৰেডিং প্ৰবঞ্চনাৰ বিৰুদ্ধে অসম আৰক্ষীৰ গোচৰ ৰুজু CIDৰ সাইবাৰ সেলে ৰুজু কৰিছে নিজাববীয়াকৈ গোচৰ ৰাজ্যত ট্ৰেডিং এপ YBY লুটিলে কোটি কোটি টকা YBY এ টার্গেট কৰি লৈছিল সহজ সৰল লোকসকলক বৰপেটা ৰোডত পোৱা ভয়ংকৰ অগ্নিকাণ্ড বৰপেটা ৰোডৰ বাণিজ্য নগৰৰ মুখ্য বজাৰৰ গীতাঞ্জলি নামৰ ইলেকট্ৰনিক সামগ্ৰীৰ দোকানখনত লাগিল জুই বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতেই জুইৰ সূত্ৰপাত ঘটাৰ সন্দেহ কৰা হৈছে ইফালে অগ্নিকাণ্ডৰ ফলতেই সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে প্ৰতিষ্ঠানখন অগ্নি নিৰ্বাপক বাহিনীৰ 8খনকৈ গাড়ীৰে জুই নিৰ্বাপন কৰিবলৈ সক্ষম হয় হাউলি হৰভোগ বৰপেটাৰ পৰা অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ী আহি জুই নুমুৱায় অগ্নিকাণ্ডৰ ফলত প্ৰায় 2 কোটি টকাৰ সামগ্ৰীৰ সম্পূৰ্ণৰূপে নষ্ট হৈ গৈছে পগলিয়াঘাটৰ টকোপাৰীত লোমহৰ্ষক হত্যাকাণ্ড সংঘটিত হৈছে দুজন মাছমৰীয়াক নৃশংসভাৱে হত্যা কৰিছে দুৰ্বৃত্তই নিশা মাছ ধৰিবলৈ যোৱাৰ সময়তে দুয়োকে হত্যা কৰা হৈছে নীল বৰদলৈ আৰু বিভীষণ বৰদলৈ হত্যা কৰিছে দুৰ্বৃত্তই আজি পুৱা ভতিজাকে মৃতদেহ প্ৰত্যক্ষ কৰি খবৰ দিলে আৰক্ষী ঘটনা সন্দৰ্ভত আৰক্ষীৰ তদন্ত অব্যাহত আছে সামগ্ৰী শিঙিয়া ভকত গাঁৱৰ পুৱতি নিশা বন্যহস্তীৰ উপদ্ৰৱক লৈ এতিয়া আতংকময় পৰিৱেশ নিশা বন্যহস্তীয়ে ভাঙি লণ্ডভণ্ড কৰিলে এটা দৰিদ্ৰ পৰিয়ালৰ ঘৰ বন্যহস্তীৰ উপদ্ৰৱত ক্ষতিগ্ৰস্ত হৈছে নীলাম্বৰ বৰা নামৰ লোকগৰাকীৰ বাসগৃহটো সম্পূৰ্ণকৈ এমাহৰ ভিতৰতে বন্যহস্তীয়ে দুবাৰকৈ ভাঙি তহিলং কৰিছে দৰিদ্ৰ পৰিয়ালটিৰ ঘৰ গাঁওখনত নিশা হলে উপদ্ৰৱ চলাই দিনৰ ভাগত সমীপৰে এখন হাবিত অৱস্থান কৰা হাতীৰ এটা জাকে কেৱল মাত্ৰ আতচবাজি ফুটাই হাতী খেদাত ব্যস্ত থাকে বন বিভাগৰ লোক কলকাতাৰ আৰ জি কৰ চিকিৎসা মহাবিদ্যালয় হাস্পতালত সংঘটিত সেই ভয়ংকৰ ধৰ্ষণ কাণ্ডই টোল পাৰ লগাইছে সমগ্ৰ দেশজুৰি এগৰাকী কনিষ্ঠ চিকিৎসকক ধৰ্ষণ কৰি হত্যা কৰিছিল সঞ্জয় ৰয় নামৰ পাখণ্ডটোৱে কলকাতা আৰক্ষীৰ কল্যাণ বৰ্ডত স্বেচ্ছাসেৱক হিচাপে কৰ্মৰত সঞ্জয় ৰয় গ্ৰেপ্তাৰৰ পিছতে পোহৰ লৈ আহিছে চাঞ্চল্যকৰ বহু কথা আৰক্ষীৰ স্বেচ্ছাসেৱক হোৱাৰ সুবাদতে আৰ জি কৰ চিকিৎসা মহাবিদ্যালয়ৰ বিভিন্ন বিভাগসমূহত অনাধিকাৰ প্ৰৱেশো কৰিবলৈ সক্ষম হৈছিলে ধৰ্ষণকাৰী তথা হত্যাকাৰী সঞ্জয় ৰয় মেডিকেল কলেজখনত আৰম্ভ কৰিছিল দালালি পৰ্যন্ত ৰোগীক ভৰ্তি কৰোৱাৰ নামত উৎপোচ লোৱা চৰকাৰী চিকিৎসালয়ৰ পৰা নাৰ্ছিংহোমলৈকে পঠিয়াই দিয়া কমিশ্যন লোৱা এইবোৰ কাম কৰিছিল সঞ্জয় ৰয়ে নিজকে কলকাতা আৰক্ষীৰ জোৱান বুলি আনকি পৰিচয় দিছিল বহুতকে একাধিক মহিলাক বিবাহ কৰোৱা আৰ জি কৰ চিকিৎসা মহাবিদ্যালয়ত কৰ্মৰত মহিলাক বেয়া ব্যৱহাৰ কৰাৰ অভিযোগ আছিল ধৰ্ষণকাৰীটোৰ বিৰুদ্ধে উল্লেখযোগ্য যে ধৰ্ষণকাৰী সঞ্জয় ৰয়ৰ মোবাইল ফোনত আৰক্ষীয়ে লাভ কৰিছে বহুসংখ্যক অশ্লীল ভিডিঅ' অপৰাধী মানসিকতাৰ সঞ্জয় ৰয়ক ফাঁচীৰ দাবীত এতিয়া দেশজুৰি টোল পাৰ লাগিছে নদোৱাৰ সমষ্টিৰ বালিপৰাত নিযুত মইনা আঁচনিৰ প্ৰ পত্ৰ বিতৰণ কৰা হৈছে নদোৱাৰ সমষ্টিৰ অন্তৰ্গত বালিপৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ চাৰিদুৱাৰ নেভিল উচ্চতৰ মাধ্যমিক বিদ্যালয়ত নিযুত মইনা আঁচনিৰ প্ৰ পত্ৰ প্ৰদান কাৰ্যসূচীত উপস্থিত থাকিল বিধায়ক পদ্ম হাজৰিকা পদ্ম হাজৰিকাই বিদ্যালয়কেইখনৰ ছাত্ৰ ছাত্ৰীক নিযুত ছাত্ৰীসকলক নিযুত মইনা আঁচনিৰ প্ৰ পত্ৰ বিতৰণ কৰিলে লগতে এই নিযুত মইনা আঁচনিয়ে ছাত্ৰীসকলক উচ্চ শিক্ষাৰ ক্ষেত্ৰত যথেষ্ট উপকৃত কৰিব বুলি মন্তব্য কৰিলে বিধায়ক পদ্ম হাজৰিকাই উপনিৰ্বাচনক লৈ তৎপৰ শাসক বিৰোধী বিহালী সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থীয়ে জয়ী হ'ব বুলি দাবী কৰিছে বিধায়ক পদ্ম হাজৰিকাই কেৱল চামগুৰিত বিজেপি আৰু কংগ্ৰেছৰ মাজত যুঁজ হ'ব বুলি কৰিছে তাৎপৰ্যপূৰ্ণ মন্তব্য চতিয়া বিধায়কজনে উল্লেখযোগ্য যে বালিপৰা আৰু চাৰিদুৱাৰত নিযুত মইনা আঁচনি ছাত্ৰীসকলৰ মাজত প্ৰ পত্ৰ প্ৰদান কাৰ্যসূচীত উপস্থিত আছিল বিধায়কগৰাকী 9 আগষ্টৰ পৰা প্ৰতিদিনে বিভিন্ন কাৰ্যসূচী ৰূপায়ণেৰে শোণিতপুৰ জিলা প্ৰশাসনে আয়োজন কৰিছে স্বাধীনতা দিৱসৰ কাৰ্যসূচীত ৰংগা যাত্ৰাৰ মঙলবাৰে পুৱা ৰংগা ৰাণ শীৰ্ষক এক কাৰ্যসূচী অনুষ্ঠিত কৰা হয় তেজপুৰ পল' গ্ৰাউণ্ডত জিলা আয়ুক্ত দেৱকুমাৰ মিশ্ৰ আৰু অতিৰিক্ত জিলা আয়ুক্ত ৰাজ বৰুৱাই ফ্লেগ অফ কৰিলে ৰংগা ৰাণৰ শুভাৰম্ভণি কৰে গোসাইগাঁও মহকুমা প্ৰশাসনৰ উদ্যোগতো স্বাধীনতা দিৱসৰ উদযাপনৰ ব্যাপক আয়োজন দেখা গৈছে গোসাইগাঁৱৰ উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰত চৰকাৰীভাৱে উদযাপন কৰা হ'ব 78 সংখ্যক স্বাধীনতা দিৱস আৰক্ষী জোৱান এছ এছ বিৰ মহিলা জোৱান গোসাইগাঁও কলেজ এন চি চি দল মহাবিদ্যালয় বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে স্বাধীনতা দিৱসৰ পেৰেডৰ অনুশীলন কৰি আছে
দেশবাসীত কই এবছৰ পিছপৰা ৰাজ্যিক বিজেপিৰ সভাপতি ভবেশ কলিতাৰ গৃহ সমষ্টি ৰঙিয়া হৰ ঘৰ তিৰংগা যাত্ৰাৰ 77 সংখ্যক স্বাধীনতা দিৱস উপলক্ষে তিৰংগা পদযাত্ৰা লিখা বেনাৰ লৈ সভাপতি ভবেশ কলিতাৰ নেতৃত্বত কেবা শতাধিক মহিলাই কৰিলে পদযাত্ৰা বিজেপিৰ এনে কাণ্ডই হাঁহিৰ খোৰাক দিছে ৰঙিয়াৰ সচেতন জনতাক ফালে হৰঘৰ তিৰংগা যাত্ৰা তহহ মহিলাৰ অংশ গ্ৰহণৰো আছে অনেক ৰহস্য আত্মসহায়ক গোটৰ মহিলাসকলক মিছা আশ্বাস দি লৈ অহাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে অভিযোগ আনিছে পদযাত্ৰাত অংশগ্ৰহণ কৰা মহিলাই আত্মসহায়ক গোটৰ মহিলাক লৈ অহাৰ বাবদ 10,000 টকাৰ প্ৰতিশ্ৰুতি দিয়া হৈছে কিন্তু চৰকাৰৰ পৰা টকা লাভ নকৰিলে হিতাধিকাৰীয়ে মহানগৰীৰ নেহৰু ষ্টেডিয়ামত ক্ৰীড়া আৰু যুৱ কল্যাণ বিভাগৰ উদ্যোগত হৰঘৰ তিৰংগা কাৰ্যসূচী হৰঘৰ তিৰংগাৰ উদ্দেশ্যৰে নেহৰু ষ্টেডিয়ামৰ পৰা উলিওৱা হয় এক সজাগতা ৰেলী শতাধিক লোকে হাতে হাতে পতাকা লৈ অংশ ললে ৰেলীত অনুষ্ঠানৰ ফ্লেগ অফ কৰিলে লন বল বিজয় নয়নমণি শইকীয়া আৰু বি কল্যাণ চক্ৰৱৰ্তীয়ে জৰ্জিয়া বিশ্ববিদ্যালয়ৰ ৰাষ্ট্ৰপতি ফেলোশ্বিপ বঁটা লাভ কৰিছে প্ৰিয়দৰ্শনী অশ্বিন গগৈয়ে বিশ্ববিদ্যালয়খনৰ আটাইতকৈ সন্মানীয় বঁটা তথা যোগ্য ডক্টৰেট ডিগ্ৰীধাৰী প্ৰশিক্ষাৰ্থীক প্ৰদান কৰা হয় ৰাষ্ট্ৰপতি ফেলোশ্বিপ সন্মান আৰু এই বঁটাত ইংৰাজী বিভাগে প্ৰদান কৰা সহায়ক পদৰ উপৰিও 4 বছৰৰ বাবে $10,000 পৰিপূৰক বঁটাও আছে নির্মাণৰ 3 মাহ নহওঁতে সকলা সকলে এৰাই গৈছে গোলাঘাট জিলাৰ মৰঙি মৌজাৰ থুৰামুখ বগীজান সংযোগী পথছোৱা পথ নিৰ্মাণৰ ঠিকাদাৰে অনিয়ম কৰাৰ উঠিছে গুৰুতৰ অভিযোগ নিৰ্মাণৰ 3 মাহতে বখলা বখলকৈ এনেদৰে পথৰ ওপৰৰ অংশ এৰাই যোৱাত ক্ষোভিত হৈ পৰিছে স্থানীয় লোক বিভিন্ন সংগঠন শীঘ্ৰে পথছোৱা পুনৰ নিৰ্মাণৰ বাবে দাবী তুলিছে যাতায়াত সুচল কৰি তুলিবলৈ দাবী ৰাইজৰ দেশজুৰি 78 সংখ্যক স্বাধীনতা দিৱস উদযাপনৰ প্ৰস্তুতি এতিয়া তুংগত বিপৰীতে কামৰূপ জিলা প্ৰশাসনৰ একাংশ বিষয়ৰ বিৰুদ্ধে কিন্তু উঠিছে গুৰুতৰ অভিযোগ গামিনগাঁওস্থিত কামৰূপ আয়ুক্ত কাৰ্যালয় হাবি জংঘলেৰে আৱৰি ধৰিছে চৌপাশ আয়ুক্ত কাৰ্যালয়ৰ মজিয়া জাবৰ জোঁথৰ আৰু বিভিন্ন ধৰণৰ পিক বা আন পেকেট কদজৰ ৰূপ এটা মুঠৰ ওপৰত বাংলাদেশৰ অগ্নিগৰ্ভ পৰিস্থিতিৰ পিছতে করিমগঞ্জ ভাৰত বাংলা সীমান্তত সতৰ্কতা বাংলাদেশৰ পৰা ভাৰতলৈ একাংশ নাগৰিক অনুপ্ৰৱেশৰ চেষ্টা কৰি আছে সীমান্তত থকা লাফাশাইল গাঁওখনৰ পৰিস্থিতিৰ বুজ ল'লে বিধায়ক কমলাই ক্ষতি প্ৰকাশ কৰে জাগিৰদাৰুখীৰ জালত পৰিছে প্ৰাক্তন ছাত্ৰ নেতা ৰূপী প্ৰবঞ্চক তিৱা ছাত্ৰ সন্থাৰ প্ৰাক্তন সাধাৰণ সম্পাদক অনু পাটৰক গ্ৰেপ্তাৰ কৰা হৈছে নেলিৰ বহু যুৱকৰ নামত জালিয়াতিৰে গাড়ী ক্ৰয়ৰ নামত লুণ্ঠন কৰি আহিছিল ধন অভিযোগ গুৰুতৰ বহু যুৱকৰ নামত গাড়ী ক্ৰয় কৰি জালিয়াতিৰে বিক্ৰী কৰিছিল আন লোকক যোৰহাটত মানৱ সমাজক লজ্জানত কৰা আন এটা ঘটনা সংঘটিত হৈছে ডি চি বি কলেজৰ ছাত্ৰী হোষ্টেলৰ কাষতে উদ্ধাৰ কৰা হৈছে এটি নৱজাতক শিশুটিৰ কান্দোন শুনিলে স্থানীয় ৰাইজে তাৰ পিছতে খবৰ দিলে শিশু সুৰক্ষা বিভাগৰ লোকক শিশু সুৰক্ষা বিভাগে জে এম চি এইচত ভৰ্তি কৰোৱাইছে বৰ্তমান নৱজাতকটি ছাত্ৰ ছাত্ৰীৰ প্ৰতিবাদত উত্তাল বাংলাদেশৰ শ্বাহবাগ অঞ্চল বাংলাদেশত হিন্দুৰ ওপৰত চলা আক্ৰমণৰ বিৰুদ্ধে প্ৰতিবাদ হৈছে সংখ্যালঘু নিৰ্যাতনৰ সকলো গোচৰৰ ন্যায়ৰ লগতে সংখ্যালঘু লোকক নিৰাপত্তা প্ৰদানৰ দাবীত হৈছে প্ৰতিবাদ সনাতন অধিকাৰ মঞ্চৰ কেন্দ্ৰীয় শ্বহীদ মিনাৰতো প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে ইফালে প্ৰতিবাদকাৰীসকলে হাতে হাতে প্লেকাৰ্ড লৈ উত্তাল শ্লোগান দিলে উত্তপ্ত শ্লোগান দি সাব্যস্ত কৰিলে প্ৰতিবাদ বিগত 4 দিন ধৰি বাংলাদেশত অব্যাহত আছে প্ৰতিবাদ প্ৰধানমন্ত্ৰী পদৰ পৰা শেখ হাসিনা পদত্যাগ কৰাৰ পিছতে বাংলাদেশৰ বিভিন্ন স্থানত মন্দিৰ ধ্বংসৰ লগতে হিন্দু লোকৰ ওপৰত অব্যাহত আছে আক্ৰমণৰ ঘটনা আই আই টি গুৱাহাটীৰ সফলতা এন আই আৰ এফ 2024 ইঞ্জিনিয়াৰিঙৰ সপ্তম স্থানত আই আই টি গুৱাহাটী সামগ্ৰিকভাৱে আই আই টি গুৱাহাটী 9 নম্বৰ ৰেংকত আছে আৰু আই আই টি গুৱাহাটী গৱেষণাৰ শাখাৰ 10ম স্থানত আছে দেশৰ 78 সংখ্যক স্বাধীনতা দিৱসলৈ মাজত আৰু মাত্ৰ এটা দিনহে আছে স্বাধীনতা দিৱসক লৈ প্ৰস্তুতি প্ৰতিখন জিলা সদৰত টুংগত খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰ কেন্দ্ৰভাৱে স্বাধীনতা দিৱসৰ প্ৰস্তুতি চলাই থকা হৈছে গুৱাহাটীৰ বেটকুচিস্থিত তিৰুপতি বালাজী মন্দিৰত বিশেষ নৃত্যানুষ্ঠান ভাৰতনাট্যম কথক লগতে সত্ৰীয়া নৃত্যৰ এই বিশেষ অনুষ্ঠানত ভাগ ললে গুৱাহাটীৰ স্থানীয় বহুকেইগৰাকী শিল্পীয়ে এই বিশেষ অনুষ্ঠানটিত নৃত্য প্ৰদৰ্শন কৰিলে উদীয়মান শিল্পী এম এছ মহালক্ষ্মীয়ে সমগ্ৰ দেশৰ লগতে গহপুৰতো আৰক্ষী প্ৰশাসনৰ ব্যাপক তালাচী অভিযান চলিছে কোনো উগ্ৰপন্থী সংগঠনে যাতে কোনো কুটাঘাত কৰিব নোৱাৰে তাৰ বাবে 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত গহপুৰ খাহিগাঁও হেলেম হাৱাজান আৰক্ষী থানাই নাকা চেকিং বহুৱাই 24 ঘণ্টাই তালাচী অব্যাহত ৰাখিছে ৰাজধানী দিল্লীত স্বাধীনতা দিৱসত অংশগ্ৰহণ কৰিব টিংখাঙৰ দুগৰাকী শিক্ষাৰ্থীয়ে দেশৰ 78 সংখ্যক স্বাধীনতা দিৱসৰ গৌৰৱময় ক্ষণত বিশেষ অতিথি হিচাপে আমন্ত্ৰণ জনাইছে ধৰ্মন উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ 10ম শ্ৰেণীৰ ছাত্ৰ হাৰংগ দত্ত আৰু কলৌলুৱা দেউৰীগাঁও উচ্চ মাধ্যমিক বিদ্যালয়ৰ 9ম শ্ৰেণীৰ ছাত্ৰী তৰা দেউৰীক অভিভাৱক শিক্ষক হিচাপে কলৌলুৱা দেউৰী উচ্চ মাধ্যমিক বিদ্যালয় শিক্ষয়িত্ৰী পূৰৱী দেউৰীক বাছনি কৰি দায়িত্ব অৰ্পণ কৰা হৈছে ভাৰত চৰকাৰৰ শিক্ষা মন্ত্ৰালয়ৰ প্ৰেৰণা শীৰ্ষক শিক্ষণ কাৰ্যসূচীৰ তৰফৰ পৰা এই সুবৰ্ণ সুযোগ লাভ কৰিছে শিক্ষাৰ্থী দুয়োগৰাকীয়ে
স্বাধীনতা দিবসক লৈ হস্তম হৈ পৰিছে প্ৰশাসন ৰাজ্যৰ বিভিন্ন প্ৰান্তত কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা বেছনী ধেমাজি জিলাতো স্বাধীনতা দিবসৰ প্ৰাক্ষণত এতিয়া ৰাজপথত সমান্তৰালকৈ অসম অৰুণাচল সীমান্তৱৰ্তী এলেকাসমূহতো নজৰ ৰাখিছে আৰক্ষীয়ে জালুকবাৰী সমষ্টিৰ স্বাধীনতা দিবসৰ প্ৰাক মুহূৰ্তত ৰাজ্য চৰকাৰৰ হৰঘাট ৰাঙ্গা কাৰ্যসূচী জালুকবাৰী সমষ্টিৰ বিজেপিৰ পাঁচ শতাধিক কৰ্মীয়ে মহানগৰ পশ্চিম প্ৰান্তত মটৰচাইকেলেৰে ৰাষ্ট্ৰীয় পতাকা লৈ ৰাষ্ট্ৰীয় সংগীত বজাই এক বৃহৎ সমদল বাহিৰ কৰিলে তেজপুৰ ঐতিহ্যমণ্ডিত দৰং মহাবিদ্যালয়ৰ পৰা উলিওৱা হয় হৰঘাট ৰাঙ্গা যাত্ৰা ৰাজ্য চৰকাৰে গ্ৰহণ কৰা হৰঘাট ৰাঙ্গা কাৰ্যসূচী উপলক্ষে জিলা আয়ুক্ত দেৱকুমাৰ মিশ্ৰই ফ্লেগ অফ কৰে এই যাত্ৰা সমাগত স্বাধীনতা দিৱস উপলক্ষে মঙ্গলদৈ বিপণীসমূহত বিভিন্ন আকাৰৰ জাতীয় পতাকাৰে ভৰি পৰিছে আৰু 11 টকাৰ পৰা 1100 টকা লৈকে এই দৰত বিক্ৰী হৈছে পতাকা বিগত বছৰৰ দৰে এই বছৰো হৰঘাট ৰাঙ্গা কাৰ্যসূচীৰ অংশ হিচাপে মঙ্গলদৈ বাসীও সাজু হৈছে ঘৰে ঘৰে জাতীয় পতাকা উত্তোলন কৰিবলৈ তামুলপুৰত হৰঘাট ৰাঙ্গা কাৰ্যসূচীৰ সজাগতামূলক চাইকেল ৰেলী তামুলপুৰ জিলা প্ৰশাসনৰ উদ্যোগত উলিওৱা হয় সজাগতামূলক ৰেলী তামুলপুৰ উচ্চ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰৰ পৰা আৰম্ভ কৰা এই চাইকেল ৰেলী তামুলপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰতে সামৰণি পৰিব সমাগত স্বাধীনতা দিৱসক লৈ মেৰাপানীত হস্তম হৈছে আৰক্ষী প্ৰশাসন মেৰাপানীৰ নগা ৰাজ্যৰ সংযোগী উপপথসমূহত আৰু মেৰাপানী সৰু পানীৰ মূল পথত 40 তালাচী অভিযান নাগালেণ্ডৰ পৰা সীমান্তইদি যাতে কোনো কাৰণত উগ্ৰপন্থী সংগঠন অসমত আহি প্ৰৱেশ কৰিব নোৱাৰে তাৰ প্ৰতি চোকা দৃষ্টি আৰক্ষীয়ে ৰাখিছে আমেৰিকাৰ চিকাগোত ভাৰতৰ স্বাধীনতা দিৱস উদযাপন কৰিলে 15 আগষ্টত বন্ধ নথকাৰ বাবে 11 আগষ্টতে আগতীয়াকৈ চিকাগোৰ নেপাৰভিলত সমূহ প্ৰৱাসী ভাৰতীয় মিলি বিদেশৰ মাটিত পালন কৰিলে স্বাধীনতা দিৱস পোনপ্ৰথমবাৰৰ বাবে চিকাগোবাসী অসমীয়া ৰাইজে অসমক প্ৰতিনিধিত্ব কৰি অংশগ্ৰহণ কৰি এই স্বাধীনতা দিৱসৰ পেৰেডত ভাগ ললে উৎফুল্লিত সকলো য'ত সকলোৱে অসমীয়া চাদৰ মেখেলা পৰিধান কৰাৰ লগতে সত্ৰীয়া বড়ো তিৱা মিচিং জনগোষ্ঠীয় জাতীয় সাজপাৰ পৰিধান কৰিও পেৰেডত অংশ ললে ডিগবৈত অসম জাতীয় পৰিষদৰ যোগদান কাৰ্যসূচী অসম জাতীয় পৰিষদৰ সভাপতি লুণজ্যোতি গগৈৰ উপস্থিতিত ৰাজনৈতিক দলটো 3 শতাধিক লোকে কৰিলে যোগদান ডিগবৈ লুইত শিল্পী সমাজ প্ৰেক্ষাগৃহত অনুষ্ঠিত হৈছিলে যোগদান কাৰ্যসূচী ডাইনী অন্ধবিশ্বাসক লৈ গোলাঘাটৰ মহিমা চাহ বাগিচাত এটা উত্তপ্ত পৰিস্থিতি একাংশ স্থানীয় লোক আৰু আৰক্ষীৰ তীব্ৰ সংঘাত আৰক্ষীলৈ শিলগুটি নিক্ষেপ কৰাৰ লগতে আৰক্ষীৰ বাহনতো আক্ৰমণ কৰিলে ঘটনাত ৰুহেল লস্কৰ নামৰ এজন কনিষ্টবল গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে লগতে আন দুজন সামান্যভাৱে আহত হৈছে কোলাজান বগীবিল সংযোগী ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণৰ দাবীত এই জি ৱাই চি পিৰ মানৱ শৃংখল কাৰ্যসূচী ৰূপায়ণ এই জি ৱাই চি পি ধেমাজি জিলা সমিতিৰ উদ্যোগত মানৱ শৃংখল কাৰ্যসূচী ৰূপায়ণ কৰা হয় প্ৰতিবাদত কেইবা শতাধিক প্ৰতিবাদকাৰীয়ে কৰিলে অংশগ্ৰহণ উপ নিৰ্বাচনৰ প্ৰাথমিক প্ৰাৰ্থিত্বক লৈ বঙাইগাঁও কংগ্ৰেছত সৃষ্টি হৈছে আভ্যন্তৰীণ সংঘাতৰ নতুনকৈ কংগ্ৰেছ দললৈ অহা ব্ৰজনজিৎ সিংহক বঙাইগাঁৱত প্ৰাৰ্থিত্ব দিয়াৰ বিৰোধিতা কৰিছে দলীয় নেতা কৰ্মীসকলে বিটিচি ডাকো আন্দোলনৰ উপমুকনি সম অধিকাৰ সম উন্নয়ন আৰু সম বিকাশৰ বাৰ্তালৈ বিটিচিৰ গাড়ী দখল কৰিছিল প্ৰমোদ বড়োৱে কিন্তু অবড়ো লোকসকলৰ ভূমিৰ সমস্যা হৈয়ে থাকি গ'ল অবড়ো লোকসকলৰ ভূমিৰ সমস্যা তেওঁৰ কাৰ্যকালত সঠিকভাৱে নোহোৱা বুলি অভিযোগ উত্থাপন হৈছে স্বাধীনতা দিৱস উপলক্ষে সৰু ডাঙৰ পতাকাৰে ভৰি পৰিছে ওদালগুৰিৰ বজাৰ সকলোতে সীমাহীন ব্যস্ততা উলহ মালহেৰে স্বাধীনতা দিৱস উদযাপন কৰিবলৈ সকলোতে চলিছে প্ৰস্তুতি এই গৌৰৱ উজ্জ্বল স্বাধীনতা দিৱসলৈ বজাৰ ভৰি পৰিছে সৰু ডাঙৰ পতাকাৰে গ্ৰাহকসমূহেও আহি ভিৰ কৰিছেহি বিপণীখনত আৰু প্ৰতিঘৰ লোকে নিজৰ নিজৰ ঘৰতে একোখনকৈ পতাকা উৰুৱাবলৈ প্ৰশাসনৰ ফালৰ পৰা ত্ৰিৰংগা যাত্ৰাও আৰম্ভ কৰা হৈছে লগতে মহানগৰীৰ ধাৰাপুৰৰ ব্ৰহ্মপুত্ৰৰ পাৰত অঘটন ঘটিল ধাৰাপুৰৰ ব্ৰহ্মপুত্ৰ নৈত মথাউৰিত পৰিলগৈ এখন বিলাসী বাহন ধাৰাপুৰৰ মঞ্জিত কলিতা নামৰ যুৱকজনৰ তৎপৰতা প্ৰাণৰক্ষা পৰিছে বাহনখনৰ চালকৰ আসনত বহি থকা বকুল দাসৰ হিতাধিকাৰীৰ বিনামূলীয়া চাউল বিতৰণৰ নামত একাংশ ৰেচন কাৰ্ডৰ দোকানীৰ ব্যাপক লুণ্ঠনৰা চলিছে দুৰ্নীতি হৈছে বৰপেটা জিলাৰ কাহিকুচি গাঁৱৰ ৰেচন কাৰ্ডৰ দোকানী মহম্মদ মিজানুৰ ৰহমানে হিতাধিকাৰীসকলৰ চৰকাৰে নিৰ্ধাৰণ কৰি দিয়া পৰিমাণতকৈ 1 কিলোগ্ৰাম চাউল কমকৈ দিয়াৰ অভিযোগতে তোলপাৰ লাগিছে কৃত্ৰিম বানত বুৰ গৈছে শিৱসাগৰ চহৰৰ নোৱালী অঞ্চলটো বিগত কেইবাদিনো ধৰি অঞ্চলটোত কৃত্ৰিম বানপানী ডুব গৈ থকাত বাৰুকৈ জলাকলা খাইছে ৰাইজে নোৱালী নগৰৰ মূল নলা নৰ্দমাসমূহ পৰিষ্কাৰ নকৰাৰ ফলতে কৃত্ৰিম বানত প্লাবিত হৈছে 2 শতাধিক পৰিয়াল তথা অঞ্চলটো কৃত্ৰিম বানত বুৰ গৈছে চৰাইদেউ জিলাৰ মাহমৰা সমষ্টিৰ বিস্তীৰ্ণ অঞ্চল দেওবাৰে মুখলধাৰ বৰষুণৰ ফলতে নিশাটোৰ ভিতৰতে মাহমৰা সমষ্টিৰ বহুকেইখন গাঁও প্লাবিত হৈছে অভাৱনীয় বান পৰিস্থিতিৰ সৃষ্টি হৈছে গোৱালপাৰা জলেশ্বৰৰ পৰা কাটাৰী হাৰা লৈ যোৱা পথৰ দুৰাৱস্থা দেখি পাইছো বাৰিষাৰ সময়ত ভয়ংকৰ ৰূপ লৈছে এই জৰাজীৰ্ণ পথ চুৱাই পকী ঢালাই পথৰ তলৰ অংশ ভয়ংকৰভাৱে তাৰ পৰা মাটি হৈছে যিকোনো মুহূৰ্তত খহি পৰিব পাৰে পকী ঢালাই পথ চোৱাও শীঘ্ৰে এই পথটো মেৰামতি কৰি দিবলৈ ৰাইজে দাবী তুলিছে
সামগুৰিৰ সাপানলা কঠালগুৰিৰ পথৰ দুৰৱস্থা দেখুৱাইছো জৰাজীৰ্ণ পথটো মেৰামতি কৰাৰ আহ্বান স্থানীয় ৰাইজে কৰিছে শীঘ্ৰে জৰাজীৰ্ণ পথছোৱা নিৰ্মাণ কৰিলে আগন্তুক উপনিৰ্বাচন তথা 2026ৰ বিধানসভা নিৰ্বাচন ভোট বৰ্জন কৰাৰ দিছে হুকা ৰাইজে যাতায়াতৰ বাবে অনুপযোগী হৈ পৰিছে জুৰিয়াৰ কোনাই সাইডৰিয়া পথছোৱা দুবছৰ আগতে এই পথৰ পুনৰনিৰ্মাণৰ কাম আৰম্ভ কৰিছিলে ঠিকেই কিন্তু লেহেমীয়া গতিত কাম কাজ কৰিলে ঠিকাদাৰে লেহেমীয়া গতিত কাম কৰি থকাৰ বাবে উত্তৰ খাটোৱাল পথছোৱা যাতায়াত কৰিবলৈ বহু অসুবিধাৰ সন্মুখীন হৈছে পথচাৰীসকল বৰসলা বিধানসভা সমষ্টিৰ অন্তৰ্গত 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ নিজ বিহগুৰিৰ পৰা দক্ষিণে সোমাই যোৱা পথৰ ইয়াৰ দুৰৱস্থা স্থানীয় ৰাইজে বহুবাৰ আবেদন নিবেদন কৰিছে ঠিকেই কিন্তু তাৰ পিছত নিৰ্মাণ কৰা এইচোৱা পথ এচোৱা নিৰ্মাণ হ'ল ঠিকেই কিন্তু পথৰ অধিকাংশতে আঠা আলতীয়া মাটি পেলাই তাতেই যেন দায়িত্ব সামৰিলে ঠিকাদাৰে 12 আগষ্টৰ দিনটো বিশ্ব হস্তী দিৱস হিচাপে পালন কৰা হ'ল কাজিৰঙাটো বন বিভাগ আৰু কৰ্বেট ফাউণ্ডেশ্যনৰ উদ্যোগত অনুষ্ঠিত কৰা হ'ল কাৰ্যসূচী হাতীৰ সংৰক্ষণ সজাগতাৰ বাবে প্ৰতি লক্ষ্য ৰাখি এইখিনি কাৰ্যসূচী আয়োজন কৰা হৈছে প্ৰত্যেক বছৰে বিশ্ব হস্তী দিৱস উদযাপন কৰি অহা হৈছে বিশ্ব ঐতিহ্য ক্ষেত্ৰ মানস ৰাষ্ট্ৰীয় উদ্যানতো বিশ্ব হস্তী দিৱস পালন কৰা হ'ল 12 আগষ্টৰ দিনটো মানস ৰাষ্ট্ৰীয় উদ্যানৰ বাহবাৰী বনাঞ্চলৰ মহল কেম্পত উদযাপন কৰিলে হস্তী দিৱস উপলক্ষে সোমবাৰে পুৱাৰ ভাগতে কিছু কাৰ্যসূচী উদ্যানখনৰ হাতীসমূহৰ স্বাস্থ্য পৰীক্ষা কৰোৱা হ'ল বিভিন্ন ফল মূল খাদ্য আদি যোগান ধৰা হ'ল নগাঁও জিলাৰ কাৰ্বি আংলঙৰ সীমান্তৱৰ্তীত বিশ্ব হস্তী দিৱস পালন কৰা হৈছে কিছু কাৰ্যসূচীৰে হাতীপুলি ৰংহাং গাঁৱৰ ৰাইজৰ সহযোগত হাতীবন্ধু নামৰ সংগঠনটোৱে পালন কৰিলে বিশ্ব হস্তী দিৱসৰ কাৰ্যসূচী বাংলাদেশত হিন্দুৰ ওপৰত আক্ৰমণক লৈ প্ৰতিবাদমুখৰ হৈ পৰিছে কৰিমগঞ্জ ৰাজপথত উলিওৱা হ'ল বিশেষ এক বিশাল জল জোৰ সমদল আৰু বিধা কোমল এখনে পুৰকাষ্টৰ নেতৃত্বত এই প্ৰতিবাদী কাৰ্যসূচী প্ৰতিবাদী সমদলত সহস্ৰাধিক লোকে অংশগ্ৰহণ কৰিলে সমদলত অংশ ল'লে কেইবাটাও হিন্দু সংগঠনে বিভিন্ন শ্লোগানেৰে উত্তাল কৰি তুলিলে প্ৰতিবাদকাৰীয়ে আকাশ পতা গুৱাহাটীত 1.5 কেজি নকল সোণৰ সৈতে জালত পৰিছে সৰবৰাহকাৰী নকল সোণৰ নাৱৰ সৈতে আৰক্ষীৰ জালত পৰিছে দুজন আহমদ আৰু ৰাছিদ নামৰ লোক মালিগাঁও উৰণি সেতুৰ তলতে গ্ৰেপ্তাৰ কৰা হৈছে উত্তৰ প্ৰদেশৰ দুয়োজনকে নকল নাও সদৃশ সোণখিনি প্ৰবঞ্চনাৰে বিক্ৰীৰ জাল পাতিছিল দুয়োৱে গোপন খবৰৰ ভিত্তিতে এছ টি এফে অভিযান চলাই আটক কৰিলে সাংসদ গৌৰৱ গগৈৰ বিৰুদ্ধে একাংশ সামাজিক মাধ্যমত বিশেষকৈ বিজেপি আই টি চেলে অপপ্ৰচাৰ চলোৱাৰ অভিযোগ তুলি প্ৰদেশ কংগ্ৰেছৰ মুখপাত্ৰ মহচিন খানে চাইবাৰ চেল পাণবজাৰ আৰক্ষী চকীত দিছে এজাহাৰ লখিমপুৰৰ গ্ৰেপ্তাৰ মহিলা সংগঠনৰ নেত্ৰী বিবাদ মীমাংসাৰ নামত টকা ঘটি অহাৰ অভিযোগ ভুক্তভোগী গোচৰৰ ভিত্তিতে আটক কৰা হৈছে নেত্ৰীগৰাকীক জাগৃত নাৰী শক্তি অসমৰ সভানেত্ৰী মহিলাগৰাকী জনপ্ৰিয় কণ্ঠশিল্পী ৰূপামিলীৰ পিতৃ মৰাণত সন্ধানহীন হৈছে তিনিচুকীয়া জিলাৰ বৰদলৈ নগৰৰ নিবাসী ৰূপামিলীৰ পিতৃ মণিৰাম মিলিয়ে শনিবাৰে মৰাণৰ মিলিজুলি পথৰ নিবাসী ডিজেন লাচন নামৰ লোকগৰাকীৰ ঘৰলৈ বিয়া খাবলৈ গৈছিল সোমবাৰে পুৱা ডিজেন লাচনৰ ঘৰৰ পৰা প্ৰাতঃভৱনলৈ ওলাই যি গৈছিল তাৰ পিছৰে পৰা সন্ধানহীন হৈ আছে লোকগৰাকী নৰূপত নিৰ্মাণ কৰা হৈছে শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰ পুনৰ নিৰ্মাণ প্ৰকল্পৰ অধীনত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আগবঢ়োৱা পুঁজিৰে নিৰ্মাণ কৰা হৈছে নামঘৰটো সোমবাৰে নামঘৰৰ আসন প্ৰতিষ্ঠা কৰাৰ সময়ত উপস্থিত থাকে মন্ত্ৰী অজন্তা নেওগ লগতে পীতাম্বৰ দেৱগোস্বামী জামগুৰিহাটৰ ধলাবিল বৃক্ষৰোপণ কাৰ্যসূচী আৰম্ভণি শ্ৰীমন্ত শংকৰদেৱ সেৱাশ্ৰমৰ মুঠ 14 বিঘা মাটিত নদুৱাৰ সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকাই সোমবাৰে বৃক্ষৰোপণ কাৰ্যসূচী আৰম্ভণি কৰে এতিয়া সন্ধানহীন মহানগৰীৰ এগৰাকী ছাত্ৰ সন্ধানহীন ছাত্ৰজন কাহিলীপাৰা স্থিত শ্ৰৱণ বাধাগ্ৰস্ত চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ আকাশজ্যোতি গগৈ সন্ধানহীন আকাশৰ ঘৰ হৈছে যোৰহাটত পঞ্চকোটত বিলীন হ'ল বিশিষ্ট কবি ৰবীন্দ্ৰ বৰাৰ নচৰদেহ সোমবাৰে নৱগ্ৰহত বিশিষ্ট কবিগৰাকীৰ শেষকৃত্য সম্পন্ন কৰা হয় শিশু বিনোদনৰ বাবে সোণাপুৰত সংযোজন ঘটিল শিশু বিনোদন কেন্দ্ৰ সোণাপুৰৰ পাটৰগুচিত থকা পঞ্চতাৰকাযুক্ত হোটেল মে ফেয়াৰত শিশুসকলৰ বাবে শুভাৰম্ভণি কৰা হৈছে এটা বিশেষ কাৰ্যসূচী মাজপথৰ কিক বক্সাৰ চান্দিনী খাতুনৰ দুৰ্দশা আৰ্থিক দৈন্যতাৰ বাবে এসময়ৰ প্ৰখ্যাত সমৰ কলাবিদগৰাকীয়ে সম্প্ৰতি ক্ৰীড়াক্ষেত্ৰৰ পৰা ওলাই যাবলগীয়া পৰিস্থিতি এটাৰ সৃষ্টি হৈছে হাজোবামুণ্ডী ক্ৰীড়া সন্থাৰ উদ্যোগত স্থানীয় হাইস্কুল খেলপথাৰত চলিছে ফুটবল খেল প্ৰতিযোগিতা হগেন কলিতা আৰু উৰ্মিলা কলিতা সোঁৱৰণী প্ৰাইজ মানি ফুটবল খেল প্ৰতিযোগিতা 2-1 ব্যৱধানত দামপুৰ ক্ৰীড়া সন্থাই স্পৰ্টছ একাডেমী অফ ৱালকোচিক পৰাজিত কৰিলে 15 আগষ্টত ফুটবল খেল প্ৰতিযোগিতাৰ দ্বিতীয়খন খেলত দলৈ তোলা নয়নজ্যোতি ক্লাব আৰু টি ৱাই ডি চি গোৰেশ্বৰৰ মাজত অনুষ্ঠিত হ'ব খেল মুঠ 6টাতকৈ দলে অংশগ্ৰহণ কৰিছে প্ৰতিযোগিতাত গুৱাহাটীত অনুষ্ঠিত হৈছে দেওকণ ট্ৰফী ফুটবল খেল প্ৰতিযোগিতা এই ফুটবল খেল প্ৰতিযোগিতাৰ ফাইনেল খেলত চৰাইদেউ দলক 1-0 পৰাজিত কৰি চেম্পিয়ন হৈছে নুমলগড় উচ্চ মাধ্যমিক বিদ্যালয়ৰ দলটি বিহাৰৰ জাহানাবাদত মুখদুমপুৰত শোকাবহ ঘটনা বলবমত অংশ ল'বলৈ গৈ 7 গৰাকী ভক্ত পদপৃষ্ট হৈ মৃত্যু ঘটিছে লগতে 9 গৰাকীকৈ লোক আঘাতপ্ৰাপ্ত হৈছে দেশ কপাই যোৱা কলকাতাৰ চিকিৎসক ধৰ্ষণ আৰু হত্যাকাণ্ডৰ ঘটনাত জড়িত হত্যাকাৰী গ্ৰেপ্তাৰ কৰি এতিয়া তদন্ত আগবঢ়াই লৈ গৈছে এডাল ইয়ৰ ফোনৰ বাবে হত্যাকাৰীক চিনাক্ত কৰিবলৈ সক্ষম হৈছিল সঞ্জয় ৰক চিনাক্ত কৰিছিল কলকাতা আৰক্ষীয়ে
কলকাতা আৰক্ষীয়ে চৰকাৰী হস্পিটেলখনৰ সিসিটিভি ফুটেজত ধৰা পেলাইছিলে ধৰখন আৰু হত্যাকাণ্ডৰ মূল অভিযুক্তটো চিকিৎসালয়ত প্ৰৱেশ কৰাৰ সময়ত দুটা ইয়াৰফোন পিন্ধি আছিল সঞ্জয় ৰয় নামৰ লম্পটে কিন্তু ঘটনাৰ সময়ছোৱাত চিকিৎসালয়খনৰ পৰা ওলাই যোৱাৰ পিছত কাণত ব্লুটুথ নাছিল পিছত কলকাতা আৰক্ষীয়ে হত্যাকাণ্ড সংঘটিত হোৱা ঘটনাস্থলীত অভিযান চলাই ইয়াৰফোনটো উদ্ধাৰ কৰিছিল আৰু তাৰ পিছতে লম্পট চৰিত্ৰ সঞ্জয় ৰয় আটক কৰিবলৈ সক্ষম হয় 9 আগষ্টত কলকাতা আৰ্জিকাৰ মেডিকেল কলেজ এণ্ড হস্পিটেলৰ ছেমিনাৰ হলৰ ভিতৰতে বুকুৰ চিকিৎসা বিভাগৰ দ্বিতীয় বৰ্ষৰ ছাত্ৰীগৰাকীক অনুনগ্ন মৃতদেহ উদ্ধাৰ কৰা হৈছিল এই ঘটনাৰ পিছতে চিকিৎসকসকলে হত্যাকাৰী কঠোৰ শাস্তি প্ৰদানৰ দাবী উত্তাল প্ৰতিবাদ সাব্যস্ত কৰি আছে আৰ্জিকাৰ মেডিকেল কলেজ এণ্ড হস্পিটেলৰ অধ্যক্ষই পদত্যাগ কৰিছে সোমবাৰে হস্পিটেলখনৰ অধ্যক্ষ ডাক্তৰ সন্দীপ ঘোষে পদত্যাগ কৰিলে এগৰাকী শিক্ষাৰ্থী চিকিৎসকক যৌন নিৰ্যাতন আৰু হত্যাকাণ্ডৰ ঘটনা সংঘটিত হোৱাৰ পিছতে মেডিকেল কলেজখনৰ অধ্যক্ষ পদত্যাগ কৰিবলৈ দাবী তুলিছিল প্ৰতিবাদকাৰীসকলে সোমবাৰে দিল্লী আৰু কলকাতাৰ কেইবাখনো চিকিৎসালয়ৰ চিকিৎসকে সাব্যস্ত কৰিলে উত্তাল প্ৰতিবাদ চিকিৎসকসকলৰ বাবে কেন্দ্ৰ সুৰক্ষা আইন কাৰ্যকৰী কৰাৰ দাবী সাব্যস্ত কৰিছে উত্তাল প্ৰতিবাদী জোৰা কাৰ্যসূচীৰে প্ৰশিক্ষাৰ্থী চিকিৎসকক যৌন নিৰ্যাতনৰ হত্যাকাণ্ডৰ ঘটনা সমগ্ৰ তদন্ত চি বি আই হস্তান্তৰ কৰাৰ দাবী তুলিছে চিকিৎসকসকলে লগতে সমগ্ৰ ঘটনাৰ বিচাৰ প্ৰক্ৰিয়া ফাষ্ট ট্ৰেক আদালতত সম্পন্ন কৰিবলৈ দাবী তুলিছে প্ৰতিবাদকাৰীয়ে পশ্চিমবংগৰ মুখ্যমন্ত্ৰীয়ে কলকাতা আৰক্ষীক দিলে এসপ্তাহৰ সময়সীমা এসপ্তাহৰ ভিতৰতে স্নাতকোত্তৰ চিকিৎসকক যৌন নিৰ্যাতন ধৰ্ষণ আৰু হত্যাকাণ্ডৰ ঘটনাৰ গোচৰটো সমাধান কৰাৰ নিৰ্দেশ দিছে বংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে বাংলাদেশৰ প্ৰধানমন্ত্ৰী পদৰ পৰা পদত্যাগ কৰা নাছিলেই শেখ হাসিনা পদত্যাগ কৰা বুলি মিছা আৰু মনে সজা প্ৰচাৰহে কৰিছিলে বাংলাদেশৰ সেনাবাহিনীয়ে বিস্ফোৰক মন্তব্য কৰিছে শেখ হাসিনাৰ পুত্ৰ সাজিব অজিত জয় ছচিয়েল মিডিয়াত এক্সযোগে শেখ হাসিনাৰ পুত্ৰ সাজিব জয়ে দাবী কৰিছে যে মাতৃৰ সৈতে কথা পাতি তেওঁ নিশ্চিত হৈছে দেখেৰা পূৰ্বে বৰ্তমানেও কোনো ধৰণৰ পদত্যাগ পত্ৰ শেখ হাসিনাই দিয়া নাছিল পুত্ৰ সাজিব ৱাজেদৰ দাবী মাতৃ শেখ হাসিনা এতিয়া বাংলাদেশৰ প্ৰধানমন্ত্ৰী হৈ আছে হাসিনা চৰকাৰৰ প্ৰাক্তন বিদেশ মন্ত্ৰী মহম্মদ তহিদ হুছেইনে অৱশ্যে শেখ হাসিনাই ভাৰতলৈ পলায়নৰ পূৰ্বে পদত্যাগ কৰা বুলি কৈছিল বাংলাদেশত সংঘটিত হৈ থকা সাম্প্ৰদায়িক সংঘৰ্ষক লৈ উদ্বিগ্ন নোবেল বিজয়ী মহম্মদ ইউনুছ বাংলাদেশৰ অন্তৱৰ্তীকালীন চৰকাৰৰ প্ৰধান উপদেষ্টা মহম্মদ ইউনুছে সংখ্যালঘু হিন্দুসকলৰ সৈতে মত বিনিময় কৰে হিন্দুৰ যুৱকসকলক শেহতীয়া পৰিস্থিতিক লৈ আলোচনাৰ বাবে আমন্ত্ৰণ জনালে মহম্মদ ইউনুছে আৰু আলোকপাতত মিলিত হয় শেখ হাসিনা চৰকাৰৰ পতনৰ পিছতে দেশখনত বসবাস কৰা সংখ্যালঘু হিন্দুসকল দুৰ্বৃত্তৰ আক্ৰমণৰ বলি হৈছিল আৰু এই পৰ্যন্ত বাংলাদেশত 205 হিন্দু লোকৰ ওপৰত আক্ৰমণৰ ঘটনাও সংঘটিত হৈছে হিন্দুসকলৰ ওপৰত হোৱা নিৰ্যাতন সংকট সমাধানৰ লগতে সুৰক্ষা নিশ্চিত কৰাৰ দাবীতে ব্যৱস্থা গ্ৰহণ কৰিছে অন্তৱৰ্তীকালীন চৰকাৰখনে বাংলাদেশৰ 52খন জিলাত দুৰ্বৃত্তৰ আক্ৰমণৰ বলি হৈছে হিন্দু লোকসকল বাংলাদেশত ভাঙি পেলোৱা হ'ব 1971 চনৰ যুদ্ধ স্মাৰক শ্বহীদ মেমৰিয়েল কমপ্লেক্সত থকা ভাৰত পাকিস্তানৰ যুদ্ধ স্মাৰকসমূহ ভাঙি পেলাইছে ইতিমধ্যে দুৰ্বৃত্তই মুজিবনগৰ কমপ্লেক্সত আছিল ঐতিহাসিক ভাৰত পাকিস্তান যুদ্ধৰ স্মাৰক যুদ্ধ শেষত হোৱা দুয়োখন দেশৰ মাজত হোৱা চুক্তিৰ স্মাৰক নিৰ্মাণ কৰি থোৱা আছিলে ভাৰত পাকিস্তানৰ যুদ্ধৰ পিছতে জন্ম হৈছিল নতুন বাংলাদেশৰ যি যুদ্ধৰ অন্তত আত্মসমৰ্পণ কৰিছিল পাকিস্তানৰ সেনাবাহিনীয়ে চুক্তি স্বাক্ষৰ কৰা মুহূৰ্তত উপস্থিত আছিল পাকিস্তানৰ সেনাপ্ৰধান জেনেৰেল আব্দুল্লা খান নিয়াজি আৰু ভাৰতৰ লেফটেনেণ্ট জেনেৰেল জগজিৎ সিং ৰোৰা যুদ্ধৰ স্মাৰকৰ ভাৰতীয় আৰু পাকিস্তানী সেনাবাহিনীয়ে বিষয় ববিয়াৰ মূৰ্তিসমূহ ভাঙি পেলোৱাক লৈ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে ভাৰতত আৰু এই সন্দৰ্ভত ফটো এখন শ্বেয়াৰ কৰি প্ৰতিক্ৰিয়া দিছে কংগ্ৰেছৰ সাংসদ শশী থাৰুৰে পচৰে সলনি হ'ব বাংলাদেশ আৰক্ষীৰ পোচাক আৰু লগ শেখ হাসিনা চৰকাৰৰ পতনৰ পিছতে অন্তৱৰ্তীকালীন চৰকাৰে দায়িত্ব লৈছে ঘোষণা কৰিছে এই কথা আৰক্ষী বাহিনীৰ 11 দফীয়া দাবীৰ অধীনত সলনি কৰা হ'ব বাংলাদেশৰ আৰক্ষীৰ ইউনিফৰ্ম আৰু লগ আৰক্ষীৰ আন কেইবাটাও দাবী পূৰণ কৰিব বুলি জানিবলৈ দিছে অৱসৰপ্ৰাপ্ত ব্ৰিগেডিয়াৰ জেনেৰেল এম শেখাৱত হুছেইন আনহাতে বাংলাদেশ আৰক্ষীৰ কোনো বিষয়ৰ বিৰুদ্ধে অভিযোগ থাকিলে উৰ্ধতন কৰ্তৃপক্ষক জনাবলৈ কৈছে আৰক্ষী বাহিনীৰ সৈতে বৈঠকৰ পূৰ্বে ছাত্ৰ সমাজৰ সৈতে বৈঠকত মিলিত হৈছিল অৱসৰপ্ৰাপ্ত ব্ৰিগেডিয়াৰ জেনেৰেল এম শেখাৱত হুছেইন দিল্লীৰ বাগৰি উদ্যোগিক এলেকাৰ এটা কাৰখানাত লাগি ভয়ংকৰ জুই অগ্নিকাণ্ডত জুইৰ লেলিহা নিশা আৱৰি ধৰিলে সমগ্ৰ উদ্যোগিক এলেকাটো অৱশ্যে অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতা জুই এতিয়া নিৰ্বাপন হৈছে ৰাজস্থানৰ 4খন জিলাত হাই এলাৰ্ট দিয়া হৈছে ৰাজ্যখনৰ ভিন্ন প্ৰান্তত হোৱা প্ৰচণ্ড বৰষুণৰ বৰ্তমান সময়লৈকে 19গৰাকী লোকৰ প্ৰাণহানিৰ পিছতে দিয়া হৈছে হাই এলাৰ্ট ইয়াৰ সৈতে বিদায় লম নমস্কাৰ এইটো মাইথান ষ্টীল নহয়।